বহুকেইজন ছাবস্ক্ৰাইবাৰে এটা কুৱেশ্যন সুধি আছিলে যে আছাম আই টি আই 2024ৰ ৰেংক লিষ্টখন আমি কেনেদৰে চাব পাৰিম। মই আগতেও ভিডিঅ' আপলোড কৰিছিলোঁ, তাত কৈছিলোঁ যে ৰেংকছ উইল বি জেনেৰেটেড অন 19 আগষ্ট 2024, অৰ্থাৎ আজি 19 তাৰিখ, আজি ৰেংক লিষ্টখন এনাউন্স কৰাৰ কথা আছিলে। কিন্তু বহুতে এই ৱেবছাইটত আহিছে যদিও ইয়াত কোনো ধৰণৰ অপশ্যন দেখা নাই ৰেংক লিষ্ট কেনেদৰে চাব পাৰি। গতিকে তোমালোকে এটা কাম কৰিব লাগিব, তোমালোকে তলৰ ফালে প্ৰথমতে তোমালোকে এটা কাম কৰিবা, যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰত লিখি চাৰ্চ কৰিবা আছাম আই টি আই ৰেংক লিষ্ট 2024। প্ৰথম যিটো ৱেবছাইট দেখিব লাগিব বা itinerary.admissions.nic.in, ইয়াতে ক্লিক কৰি দিবা। দিলে তলৰ ফালে স্ক্ৰল কৰিবা, এনেকুৱা ধৰণৰ এটা ৱেবছাইট তোমালোকে দেখিবলৈ পাবা। স্ক্ৰল কৰি থাকিবা, কৰি থাকিলে ইয়াতে দেখা পাবা কেণ্ডিডেটছ এক্টিভিটি বৰ্ড, ইয়াত আছে এপ্লাই লগইন ফৰ দ্য আছাম আই টি আই কাউন্সিলিং 2024, ইয়াতে ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ পিছতে ইয়াতে আহিব কাউন্সিলিং, ইয়াতে তোমালোকে মনত ৰাখিবা যাতে কাউন্সিলিঙত ছিলেক্ট হৈ থাকিব, তথাপিও চেক কৰি ল'বা ইয়াত যাতে থাকে আছাম আই টি আই কাউন্সিলিং 2024। তাৰপিছত তোমালোকৰ এটা এপ্লিকেশ্যন নাম্বাৰ আছিলে, সেই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত দিব লাগিব। নেক্সট দিব লাগিব এটা পাছৱৰ্ড, যিটো পাছৱৰ্ড তোমালোকৰ আছিল অনলাইন কৰাৰ সময়ত তোমালোকে পাছৱৰ্ড ৰাখিছিলে, সেই পাছৱৰ্ডটো দিব লাগিব। তাৰপিছত ছিকিউৰিটি পিন, অৰ্থাৎ ইয়াত যি লিখা দেখিবলৈ পাইছা কেপচা কোড 7BJ123, এইটো লিখি ইয়াতে ছিকিউৰিটি পিনৰ ঠাইত লিখিব লাগিব। তোমালোকে যদি কিবা অসুবিধা পোৱা ইয়াতে তোমালোকে ৰিফ্ৰেছ কৰি ছিকিউৰিটি পিনটো চেঞ্জ কৰিও ল'ব পাৰিবা। গোটেইখিনি দিয়াৰ পিছত তোমালোকে চাইন ইনত ক্লিক কৰিবা। বহুতে এইটো সুধিছিলে যে আমি পাছৱৰ্ডটো পাহৰি গ'লোঁ বা আমাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছিল সেইটো আমি পাহৰিছোঁ। গতিকে পাছৱৰ্ড যদি পাহৰিছা ফৰগট পাছৱৰ্ড ক্লিক কৰিব লাগিব, আৰু এপ্লিকেশ্যন নাম্বাৰ যদি পাহৰিছা ফৰগট এপ্লিকেশ্যন নাম্বাৰত ক্লিক কৰি তোমালোকে তোমালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আকৌ ৰিছেট কৰি ল'ব পাৰিবা। পাছৱৰ্ড কেনেদৰে চেঞ্জ কৰিব লাগে জানিবলৈ তোমালোকে ফৰগট পাছৱৰ্ডত ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ লগে লগে এটা নতুন ইণ্টাৰফেচ তোমালোকে দেখিবলৈ পাবা। ইয়াতে কাউন্সিলিঙত আছাম আই টি আই কাউন্সিলিং 2024 ছিলেক্ট কৰি ল'বা। প্ৰথম যদি অপশ্যনত টিকমাৰ্ক দিয়া, ইয়াত লিখা আছে ইউজিং এন OTP চেণ্ড টেক্সট মেছেজ টু ইয়ৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ। তোমাৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছিলে, অৰ্থাৎ যিটো তোমাৰ মোবাইল নাম্বাৰ তোমালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত দিছিলা, তাত এটা OTP আহিব আৰু OTPটো দিয়াৰ পিছত তোমালোকে পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰিবা। বা যদিহে তোমালোকৰ মোবাইল নাম্বাৰটো মনত নাথাকে, তেতিয়াহ'লে তোমালোকৰ যিটো মোবাইলত থকা ইমেইল এড্ৰেছ দিছিলা সেইটো দিও তোমালোকে চেঞ্জ কৰি ল'ব পাৰিবা। গতিকে ইয়াত ক্লিক কৰি তোমালোকে কণ্টিনিউ ক্লিক কৰিব লাগিব। কণ্টিনিউ ক্লিক কৰাৰ লগে লগে যিটো ৰেজিষ্টাৰ্ড ইমেইল এড্ৰেছ ID আছে বা ইমেইল এড্ৰেছ আছে, তাত এটা লিংক যাব, অৰ্থাৎ ইমেইল এটা যাব, সেই ইমেইলটো ক্লিক কৰি তোমালোকে পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব লাগিব। পাছৱৰ্ডটো চেঞ্জ কৰি লোৱাৰ পিছত ইয়াতে ডিটেইলছখিনি ভালদৰে ফিল আপ কৰি দিবা। দিয়াৰ পিছত তোমালোকে চাইন ইনত ক্লিক কৰিবা। এতিয়া চাইন ইনত ক্লিক কৰাৰ পিছত বহুতৰে প্ৰব্লেম হয় যে আমি ৰেংক লিষ্টখন আমি কেনেকৈ চাম। ৰেংক লিষ্টখন চাবৰ বাবে যেতিয়া তোমালোকে চাইন ইন কৰিবা, চাইন ইন কৰাৰ পিছত তোমালোকে এটা কাম কৰিবা, তোমালোকৰ লেফ্ট ছাইডৰ কৰ্ণাৰত, লেফ্ট ছাইডৰ কৰ্ণাৰত তোমালোকে কেণ্ডিডেটছ প্ৰফাইল বুলি দেখিবলৈ পাবা, তাত ক্লিক কৰিবা। ক্লিক কৰি তোমালোকৰ নিজৰ ৰেংকটো চাব পাৰিবা। এতিয়া মই তোমালোকক দেখুৱাই দিব নোৱাৰিম, কাৰণ মোৰ কোনো ধৰণৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড মোৰ লগত নাই। যদিহে তোমালোকে দিয়া তেতিয়াহ'লে মই তোমালোকৰ ৰিজাল্টটো চাই দিব পাৰিম। আৰু এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টিত। ইয়াৰ ৰিলেটেড যদি কিবা কুৱেশ্যন আছে কমেণ্ট ছেকশ্যনত সুধিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।